नमस्कार छात्र छात्री सुस्वप्नास क्लासेस फर क्लास नाइन तुम लोग सकुके स्वागत जानसो छात्र छात्री आज तुम लोग नवम मान श्रेणी असमिया पाठ्यपुथिर अंतर्गत जुज नाम जी गल्प डॉक्टर मृणाल कलितार जुज नाम गल्प तो मैं पढ़ाई आग बढ़ी तुम लोग कमेन्ट बक्स कमेन्ट दिया गल्प तो मैं बुझा दी लगे गति के मैं आज गल्प तुम लोग जीतु बहुत दीघल और कितब तुम लोग पढ़ले अलग सलग बुझी पबाई मैं इतना थूलमूलक तुम लोग गल्प तो बुझा दीम एतिया सबा गल्प तो पढ़ जाते आम लेखक विषय जान लगे लेखक कौन डॉक्टर मृणाल कलितार और डॉक्टर मृणाल कलितार विषय प्रसिद्ध गल्पकार उपन्यासिकेखर विषय तुम लोग कितबर पिछफाले दिया आसे गए लेखक परिचय भलदे चाह ला मैं आशा करूँ और समय बेसि खरच नक और मैं इतना पात्र मजल सम गल्प कौते आम मन के भाव है तुम लोग निश्चय गल्प लिखा कोनोबा तो लिखा है न गति के गल्प लिख तुम मन के भाव लगे कल्पना प्रबण हम पार लगे है ना ना गति के तुम लोग सबा जो गल्प कम बुझी पाँ चुटी गल्पुर हल जीवन कटना परिस्थिति मुहूर्त जीवन सम्पर्क एक निर्दिष्ट बार्ता बुझी पासाने दृढ़ संबद्ध गाँथनेर रसघन वर्णना गति के चुटी गल्प इत डर मृणाल कलित अति सुंदर भावे गल्पत अति सुंदर भावे एन वास्तविक चित्र प्रतिफलन करिसे इतना कि कैसे जो इतना तुम लोग पबा गल्प पढ़ले तुम लोग पबा चार चरित्र अति सुंदर दूटा चरित्र इतना बेसि जीवंत रूप पासे तथापि तीन चरित्र अति सुंदर भावे उपस्थापन तारोपरी मा देवतर कथा तो अहना इतना सबा सिद्धार्थ और निर्मल दूटा खूब भल बंधु और स्कूल एखर कथा कैसे सिद्धार्थ और निर्मलो स्कूल जाए गति के तक स्कूल कम शिक्षक कथा ना जान इतना मास्टर बोली महेन्द्र सार कथा इतना उपस्थापन करेखक उल्लेख कर लेखक सिद्धार्थक के प्रतिफलन घटा से गल्प सिद्धार्थ कौन है बार तुम लोग पढ़ी तो गम पासा निश्चय जुज गल्प सिद्धार्थ से निचाशक्त किशोर एजन निचाशक्त किशोर जी जगत निचाशक्त मानु एजन जगत के हम पारे तुम लोग कल्पना करस गति के सिद्धार्थ एजन सर ला स्कूल पढ़ी थका ला गति के तार निचाशक्त जगत इतना लेखक अति सुंदर भावे उपस्थापन कर और सिद्धार्थ नाम जी संवेदनशील शिशुजने पारिवारिक कारण निसंगता और हताशत भुगी ड्रग्सर आश्रय लैसे तो विभिन्न धरण मानसिक चाप पड़े मानसिक अंतदंड भुगी तो सभीण पा निर्मित कि ड्रग्सर आश्रय लैसे सचराचर आम देख पाँ बर्तमान तुम लोग चाहन नाइन टेनर जी बयस ला छी सी बयस ला छी कि आवेगिक है खूब बेसि परमाण आवेगिक है गति के लेखक ये आवेगक अति सुंदर भावे ये गल्पतफलन घटा से जो घर मा देवतर कजिया लगा पारिवारिक जी अशांति अशांति सदा देखी देखी सिद्धार्थ के परित्राण पा पारि सभी चिंता कोधरण रास्ता देखा ना कोधरण पथ देखा ना किहर आश्रय लैसे ड्रग्सर सिगरेट खासी ड्रग्सर आश्रय लैसे और तार पिछत कि एक गोटे घटना तो एक गल्पत भलदे लेखक उपस्थापन करिसे एतिया सबा प्रथम कि कैसे जे एक घटनार पुनराबृत्ति हल एदिन दुदिनको आज केबा दिनो माने किबा नय किबा एटा घटना आको पुनराबृत्ति हैछे हे कथाटो इया लेखके उल्लेख करिसे एटा कि घटनार पुनराबृत्ति हैछे हेतु आमि एटा किताबत गम पाम तोमालोके सबै किताबखन सम्मुखत उलियाइ लवा तेटा तोमालोकर बुझिबुलै पाठटो सहज हबो एटा साबादे आजि प्रशान्तर बेगर पुरा टका चुरी हल एटा कि कइसे ए घटनाटो पुनराबृत्ति घटिसे माने प्रशान्तर बेगर पुरा पैसा आगतो चुरी हैछे प्रशान्त नहले क्लासर बेलेग लगर लगरियार पुरा पैसा चुरी हुआ घटनाटो घटी आसे सेकारण इतना पुनराबृत्ति कैसे एतिया
তোমালোকে এটা বস্তু চোৱা কিতাপত গোটেই কিতাপখন গোটেই গল্পটো পঢ়ি তোমালোকক বুজাবলৈ গ'লে মোৰ এটা ভিডিঅ'ত কমপ্লিট নহ'ব, এইটো 3-4টামান ভিডিঅ' লাগিব আৰু সেইটো সময় বৰ্তমান নাই। গতিকে মই ভাবিছোঁ গল্পটো তোমালোকে কিতাপত পঢ়ি ল'বা আৰু মই তোমালোকক থুলমূলকৈ ইয়াৰ আভাসটো দি দিম। এতিয়া চাবা প্ৰথমটোত কি কৈছে যে প্ৰশান্তৰ পইচা চুৰি হৈছিলে, স্কুলৰ এটা স্কুলৰ ছবি বাস্তৱায়িত কৰি প্ৰতিফলন কৰাইছে লেখকে। স্কুলখনত কি হৈছে, সদায় যায় সিদ্ধাৰ্থ যায়, নিৰ্মল যায় আৰু লগৰ এনেকৈ বন্ধু আৰু যায়, কিন্তু কি হ'ল এদিন প্ৰশান্তৰ বেগৰ পৰা পইচা চুৰি হ'ল। আৰু তেতিয়া পইচা চুৰি হ'লে পৰাপক্ষত কি হয়, আমি কাক কওঁ, শিক্ষকজনক কওঁ, নকওঁ জানো? ঠিক তেনেদৰে ইয়াতো গল্পটোতো কি কৰিছে, যেতিয়া পইচা চুৰি হ'ল প্ৰশান্তই মহেন্দ্ৰ ছাৰক, শিক্ষকজনৰ নাম কি আছিলে, মহেন্দ্ৰ ছাৰ, এতিয়া মহেন্দ্ৰ মাষ্টৰ প্ৰশান্তই কথাটো ক'লে যে ছাৰ মোৰ বেগৰ পৰা পইচা চুৰি হ'ল, আজিও চুৰি হৈছে। এতিয়া কিমান টকা চুৰি হ'ল, যে 50 টকা চুৰি হৈছে। তেতিয়া দেখিলে যে এনেই সচৰাচৰ আমি কি কৰোঁ, তেনেকৈ পইচা যেতিয়া চুৰি হোৱাৰ কমপ্লেইন আহে আমি সকলোৰে বেগবিলাক খুচৰি চাওঁ, নহয় জানো? ঠিক তেনেদৰে সেই মহেন্দ্ৰ ছাৰেও সকলো ছাত্ৰ ছাত্ৰীৰ বেগবিলাক খুচৰি চালে। এতিয়া খুচৰি চাওঁতে কি দেখিলে, যে সিদ্ধাৰ্থৰ বেগত পইচাটো পালে। তেতিয়া মহেন্দ্ৰ ছাৰে সিদ্ধাৰ্থক বহুত গালি গালাজ দিলে আৰু বহুত কিবা কিবি শুনালে, যে তই পইচা চুৰ কৰিছ, তোক মই চাই ল'ম, এনেধৰণৰ বহুত কিবা কিবি ক'লে। কিন্তু তেনেকৈ ক'লে পৰাপক্ষত কি হয়, যদি ছাত্ৰজনে কি কৰে বা ছাত্ৰীগৰাকীয়ে কি কৰে, ভয়তে যে ছাৰ চৰি চৰি ছাৰ ক্ষমা কৰিব, আজিৰ পৰা এনেকুৱা কাম আমি নকৰোঁ। কিন্তু সিদ্ধাৰ্থই তেনেকৈ ক'লে নে, সিদ্ধাৰ্থই তেনেকৈ নক'লে। সিদ্ধাৰ্থই তেনেকৈ কিয় নক'লে, সিদ্ধাৰ্থই কিয় নক'লে বাৰু? সিদ্ধাৰ্থৰ যিহেতু মানসিক অন্তদণ্ডত সিদ্ধাৰ্থ ভুগি আছিলে, গতিকে তাৰ সেইখিনি কোৱাৰ চেন্স নাছিলে, সি ভবা নাছিলে যে মই ছাৰক কেনেদৰে কথা ক'ব লাগে। গতিকে সিদ্ধাৰ্থই কি কৰিলে, ছাৰকো উল্টাই ক'লে যে কি 50 টকা চবৰে একেই থাকে নেকি, তেনেদৰে ছাৰক খুব মানে কঠোৰভাৱে ক'লে। আৰু এনেকৈ কওঁতে চব আচৰিত হ'ল, যিজন ছাৰক ক'বলৈ সকলোৱে সাহস কৰা নাছিল কিন্তু সিদ্ধাৰ্থই সাহস কৰিছিলে। তাৰপিছত কি হ'ল, সিদ্ধাৰ্থৰ বেগত পইচা চুৰি হোৱাটো গ'ল। নেক্সটত কি আহিছে, যে নিৰ্মল পলমকৈ স্কুলৰ গেটত ৰখি আছিলে, যে সিদ্ধাৰ্থ স্কুলৰ পৰা যায় নিৰ্মলে চাবলৈ ৰখি আছিল। নিৰ্মল খুব ভাল বন্ধু, অন্তৰংগ বন্ধু আছিল সিদ্ধাৰ্থৰ এসময়ত, যেতিয়া সিদ্ধাৰ্থ নিচাসক্ত নাছিল। তেতিয়া নিৰ্মলে ভাবিলে যে সিদ্ধাৰ্থ ক'লে যায়, স্কুল ছুটিৰ পিছত সদায় মই পাণ দোকানলৈ যোৱা দেখোঁ। গতিকে কি কৰিলে, নিৰ্মলে সেইদিনাখন স্কুলৰ পৰা অকণমান দেৰিকৈ ওলালে আৰু সি ৰখি আছে স্কুলৰ গেটৰ ভিতৰত। যেতিয়া নিৰ্মলে ৰখি চাই থাকিলে, দেখিলে যে সিদ্ধাৰ্থ পাণ দোকানখনৰ ভিতৰলৈ সোমাই গৈছে। আৰু নিৰ্মলে ভাবে যে এই দোকানীজন ঠিক নহয়, গতিকে নিৰ্মলে সেই দোকানখনলৈ যোৱাটো কদাচিতো ভাল পোৱা নাছিল। কেইমানৰ পৰা সিদ্ধাৰ্থৰ এই পৰিৱৰ্তন হোৱা দেখি আছিলে নিৰ্মলে, আৰু সঘনাই পাণ দোকানখনলৈ যোৱা সি দেখি আছিলে। আৰু নিৰ্মলে ভাবিছিলে যে মই ইয়াৰ ৰহস্যটো উদঘাটন কৰিম, ইনো কিয় সদায় এই দোকানখনলৈ যায়। সেইটো 2 নম্বৰ তোমালোকৰ হৈ গ'ল। 3 নম্বৰ পেৰাগ্ৰাফটোত তোমালোকৰ কি আছে, যে নিৰ্মল দোকানলৈ যোৱাত দোকানীজনে ভাল পোৱা নাছিল। এতিয়া নিৰ্মলে দোকানখনলৈ যাবলগীয়া হয়, যেতিয়া সিদ্ধাৰ্থ দোকানলৈ যায় নিৰ্মলো দোকানখনলৈ যাবলগীয়া হয়। আৰু নিৰ্মলে দোকানখনলৈ যাওঁতে দোকানীজনক সোধে যে সিদ্ধাৰ্থ আছেনে নাই, সিদ্ধাৰ্থ আছেনে ইয়াত, এনেকৈ সোধাত দোকানীজনে ভাল নাপায়। গতিকে কি হ'ল, সিদ্ধাৰ্থক তেতিয়া কৈছিলে যে তোৰ লগত মোৰ কথা আছে। দোকানখনত সোমাই পেলাই সিদ্ধাৰ্থক দেখিলে, সিদ্ধাৰ্থক দেখি ক'লে নিৰ্মলে যে তোৰ লগত মোৰ কথা আছে। নিৰ্মলে সিদ্ধাৰ্থক সুধিলে প্ৰশান্তৰ বেগৰ পৰা টকা কিয় চুৰ কৰিছিলি। নিৰ্মলে কি সুধিলে সিদ্ধাৰ্থক, যে তই প্ৰশান্তৰ বেগৰ পৰা টকা কিয় চুৰ কৰিছিলি। তেতিয়া কি হৈছে, সিদ্ধাৰ্থই তেতিয়া কৈছিল যে তহঁতে সকলোৱে কিয় মোকে ধৰক, যদিও সি সেই কথাটো কৈছিলে কিন্তু তাৰ কথাষাৰ কওঁতেও সি ভয়ে ভয়ে কৈছিলে। সি ভাবিছে মইতো ধৰা পৰিলোৱেই, কিন্তু ধৰা পৰিলেও সি কিজানো বাচি যাওঁ, সেই সুৰতে ভাবি পেলাই কৈছিলে তহঁতেনো কিয় মোকে ধৰিছ ছবি। এনেদৰে দুয়োটাৰ মাজত কথোপকথন চলিলে। তেতিয়া নিৰ্মলে ক'লে যে মোৰ চকুৰ ফালে চাই পেলাই ক, তই পইচা নিছিলে নে নাই। তেতিয়া উত্তৰ দিব নোৱাৰিলে, তেতিয়া সিদ্ধাৰ্থই কোনো ধৰণৰ উত্তৰ দিব পৰা নাছিল। তাৰপিছত এসপ্তাহ যেতিয়া বিদ্যালয়লৈ নাহিলে, সিদ্ধাৰ্থই ভাবিছে এই উত্তৰটো মই ক'বই লাগিব, নিৰ্মলক মই কেনেকৈ নোকোৱাকৈ থাকিম, কাৰণ সি ইমান শান্ত, ইমান এজন ভাল বন্ধু আছিলে মোৰ এসময়ত, গতিকে তাক মই ফাঁকি দিব নোৱাৰিম। গতিকে কি কৰিলে, লগে লগে সি আঁতৰি আহিলে,
সিদ্ধার্থ নির্মলর ওরপা আঁতরি আহিলে আর এনেদরে আঁতরি কি দিন সি লুকাই থাকবে এসপ্তাহ স্কুল নহাকে থাকিলে নাহি নাহি দেখি তার মনত এটাই শব্দ এটাই কানত শব্দ বাজি থাকে যে তোর কি হয়েছে মোক কবই লাগিব। এই কথাষাৰ কোনে কৈছিলে? নির্মলে। নির্মলে সিদ্ধার্থক কৈছিলে যে তোর কি হয়েছে মোক কবই লাগিব। এটা সিদ্ধার্থর মানসিক অন্তদণ্ডত সি ভুগিবলগীয়া হয়েছে। যতেই সি এসপ্তাহ লুকাই থাকিলে, ঘরতেই থাকিলে, স্কুল নোযোৱাকে আছে, আঁতৰি আছে নির্মলৰপৰা, কিন্তু প্রতি মুহূর্তত তার কানত এটা শব্দ বাজি থাকে, তোর কি হয়েছে মোক কব লাগিব। মহেন্দ্র স্যারে কলে যে এই বজ্জাত স্কুল অহা নাই, ঠিকই আছে, চোর ধরা পড়িলতো, এটা লাজতে আহিব পৰা নাই। গতি মহেন্দ্র স্যারে স্কুলত গোটে লোরা ছলিখিনি দেখে, দেখা নাই সিদ্ধার্থ, তেতিয়া মহেন্দ্র স্যারেও তাক বহুত ধরনের ককর্থনা করে কথাখিনি কয়। তেনেকে কওঁতে কিন্তু নির্মলের ভাল লগা নাছিল, কারণ নির্মলে জানিছিল যে সিদ্ধার্থ আগতে খুবই ভাল আছিলে, সি হাঁহি ধেমালি করে থাকা একটা ভাল বন্ধু আছিলে। হঠাৎ তার এনেকুৱা পরিবর্তন কিয় হল? সিদ্ধার্থ নির্মলে অলপ সলপ জানিছিলে যে তার ঘরের পারিবারিক যেটো অবস্থা, পারিবারিক শান্তিটো তার নাছিলে, গতি হয়তো সেই কারণে সি এনেকুৱা কিছুমান কাম করবলে হয়তো আগবাড়ি গেছে। এতিয়া সিদ্ধার্থ কি হয় স্কুল নোযোৱাকে থাকে, যেতিয়া এসপ্তাহ সিদ্ধার্থ স্কুল নোযোৱাকে ঘরত আসলে, কিন্তু তেতিয়া ঘরের মানুষে মাকে কিন্তু কেতিয়াও সিদ্ধার্থক সোধা নাছিল যে তো আজি স্কুল কিয় নাযাও বা তুমি আজি স্কুল কিয় নোযোৱা। এদিন হয়তো সুধিছিলে যে তুমি কিয় স্কুল নোযোৱা, আর সেইদিনাখন সিদ্ধার্থই কৈছিলে যে মোৰ গাটো ঠিক নহয়, যে মাকে মানি লৈছিলে। পরাপক্ষত এনেকুৱা হয় জানো? এনেকুৱা কেতিয়াও নহয়। আমার কারবার যদি তোমালোকরই কারবার গা বেয়া হলে মা দেউতা সদায় সোধে, হয়নে, তোমালোক স্কুল কিয় নোযোৱা, নাই নাই আজি স্কুলত বহুত পড়াব, অমুক করব, কিন্তু সেইবিলাক একো মাকে নকলে। গতি ইয়াত কি করেছে লেখকে অতি সুন্দরভাবে, মাকে যে অবমাননা করে আছে নিজের লোরাটুক, গতি সেই কথাটো ইয়াত লেখকে অতি সুন্দরভাবে ফুটাই তুলিছে। মাতৃস্নেহরপা বঞ্চিত হয়ে আছিল সিদ্ধার্থ। গতি ইয়ার পিছত আমি কি গম পাম? মাক দেউতাকৰ কাজিয়া হয়েছিল ঘরত। মা সিদ্ধার্থের পরিস্থিতিটা কিয় সৃষ্টি হয়েছিল? মাক দেউতাকর কাজিয়ার কারণে, মাক দেউতাকর তুমুল সংগ্রাম আর এই দুর্বাদল কাজিয়ার কারণে সি কেতিয়াও মানসিক শান্তি লাভ করা নাছিলে। যিটো বয়সত মাক দেউতাকে নিজের লোরা ছোৱালীক রাজকুমারের সাধু কয়, যিটো বয়সত ককা আইতা বুড়া বুড়ির সাধু কয়, সেই সময়ত কি হয়েছিলে? সিদ্ধার্থই মাত্র শুনেছিলেন যে দুর্বাদল কাজিয়ার, কাজিয়ার শব্দ শুনেছিলেন আর বাকি একো শুনা নাছিলে। যদি সেই কম বয়সত এটি সন্তানে মাথো কাজিয়াই শুনি থাকে, সেই সন্তানটি মানসিক শান্তি পাব পাৰিব জানো? কেতিয়াও নাপায়। গতি সিদ্ধার্থর সেই একেই হয়েছিল। আর সিদ্ধার্থ এই সকলবিলাকৰ পৰা পৰিত্ৰাণ পাবলৈ সেই পাণ দোকানখনলৈ গৈছিলে। পাণ দোকানখনলৈ এদিন গল, যাওঁতে পাণ দোকানে সর্বস্ব সুধিলে কি হয়েছে কি নাই। যেতিয়া সিদ্ধার্থই কথাখিনি গোটেই খুলি কলে, তেতিয়া পাণ দোকানিয়ে এটা এনেই সিগারেট এটা দিলে, তুমি এটা খোৱা, তোমার সকল অশান্তি দূর হয়ে যাব। আর সেইদিনে সিদ্ধার্থই কি করলে, সেই সিগারেটটু খোৱার পিছতে ঘরত শান্তির নিশ্বাসে সি শুব পারে। আর তেতিয়া সি ভাবিছে যে এইটো খাই দিলে দেখুন মোৰ কোনো টেনশন অনুভব নহয়, এইটো খাই দিয়াই ভাল। এনেদরে সি দিনবোৰ পাৰ কৰিছিলে। কিন্তু নির্মলে এই কথাটো লক্ষ্য কৰিছিলে। আর নির্মলে যেতিয়া লক্ষ্য কৰি দেখিলে যে মোৰ লগৰ, মোৰ অন্তৰংগ বন্ধু সিদ্ধার্থ এতিয়া বেয়াৰ পিনে ঢাল খাইছে, গতিকে তাক মই বাধা দিব লাগিব। গতি সিদ্ধার্থক নির্মলে বাধা দি আর বহুত কথা বুজালে যে তই যদি এনেকেই থাক, তোর নিজের ধ্বংসর লগতে সকলোখিনি ধ্বংস হৈ যাব পাৰে। আর এনেকেই দেউতাক, মাক দেউতাকর কাজিয়া লাগি থাকিলে, মাক দেউতাকর কাজিয়া লাগি দেউতাকে ঘর এড়ি গুছি গল। যদিও ঘর এড়ি গুছি গল, দেউতাকে কিন্তু সিদ্ধার্থ স্কুলত গৈ লগ ধরে, আর স্কুলত গৈ লগ ধরে সদায় সিদ্ধার্থক এটা কি দিছিলে, চকলেট দিছিলে। আর সেই চকলেটটো আনি সিদ্ধার্থই নিজের পেন্সিল বক্সত খাই পেলে পেন্সিল বক্সত তার টুকুরাটো মানে প্যাকেটটো থৈ দিছিলে। এনেদরে থওঁতে থওঁতে সিদ্ধার্থ ঢের প্যাকেট একত্রা হয়ে গেছিল, বহুত জমা হয়ে গেছিলে। এদিন কি হল, এটা যেতিয়া সিদ্ধার্থ লাহে লাহে সেই যেটো সৰু সিদ্ধার্থর হাতত সদায় চকলেটর বাকলিবিলাক জমা হয়ে থাকে, পিছলে কি জমা হবলে ললে সিগারেটর টুকুরা, সিগারেটর টুকুরা জমা হয় আর ড্রাগসর, ড্রাগসর বস্তু তাত রাখে। গতি কেনেকুৱা এটা পরিবর্তন সিদ্ধার্থর হল তোমালোকে মন করব পারিছানে? গতি চোৱা, লেখকে ইয়াত উল্লেখ কৰিছে যেতিয়া এনেদৰে পৰিৱৰ্তন হৈ গৈ আছে সিদ্ধার্থক, তেতিয়া কিন্তু কোনে সিদ্ধার্থক উভতাই আনিছিলে? নির্মলে, অতি অন্তরঙ্গ বন্ধু আছিল নির্মল। নির্মলে সিদ্ধার্থক বুজাইছিলে যে এনেদৰে যদি সদায়
তো এয়া খাই থাকো তো দেহার আরো বেশি ক্ষতি হয়ে যাব। এটা সিদ্ধার্থই নির্মলক এদিন দুঃখতে সকলো কথা খুলি কৈছিলে যে চা মই যদি এইখিনি বস্তু এতিয়া নাখাও মোৰ এটা বহুত দেরি হয়ে গেল, যদি মই এইখিনি বস্তু এতিয়া নাখাও মোৰ হাত ভরিবোর কপি থাকিবলৈ লৈছে, হাত ভরিবোর মোৰ কপি থাকে। আর এই কথাটো শুনি নির্মলে দেখিছিলে যে হয় সঁচাকৈ সিদ্ধার্থর হাত ভরিব খুব কপিবলৈ লৈছে। তেতিয়া নির্মলে কৈছিলে যে তোর যিখিনি মানসিক অশান্তি, সকলো মানুহে কিবা নহয় কিবা এটা বস্তুৰ লগত সদায় যুঁজ কৰি আহিছে আৰু সদায় যুঁজ কৰি থাকিব। জীৱনে জীৱনখন কি এখন কোবাল নদীৰ সোঁতৰ দৰে, মানে সকলোৱে এই নদীৰ সোঁতটোত উঠি বাঢ়ি যাবই লাগিব। আৰু এই নদীৰ সোঁতত উঠি বাঢ়ি যাওঁতে কি হয়, বিভিন্ন প্ৰকাৰে আমি বিভিন্ন সমস্যা আমাৰ সন্মুখত আহিব পাৰে। গতিকে আমি এই সমস্যাসমূহ কি আমাৰ বাবে সমস্যাখিনি আমি যুঁজ কৰিব লাগিব, এই সমস্যাখিনিৰ লগত আমি যুঁজ কৰিব পাৰিব লাগিব। সমস্যা সদায় সবৰে একেই নহয়, হয়তো তোমালোকৰো সমস্যা বেলেগ, মোৰো সমস্যা বেলেগ, ঠিক তেনেদৰে সকলোৰে সমস্যা বেলেগ। সিদ্ধাৰ্থৰ সমস্যাটো আছিল পাৰিবাৰিক, কিন্তু নিৰ্মলে যেতিয়া বুজাই ক'লে যে তোৰ পাৰিবাৰিক সমস্যাৰ কাৰণে তই তাৰ পৰা পৰিত্ৰাণ পাবলৈ তই কি খাইছিলি, নিচাসক্ত বস্তু সেৱন কৰিছিলি, কিন্তু মোৰতো চিন্তা কৰ মই জটিল ৰোগত আক্ৰান্ত, গতিকে মোক এতিয়া কোনে সহায় কৰিব, ভগৱানৰ বাহিৰেতো মোক কোনো সহায় কৰিব নোৱাৰে, অহা মাহত মোৰ অপাৰেশ্যন আছে, গতিকে মই গুচি যাম। কিন্তু মই গুচি গ'লোঁ, তই এটা কথা সদায় মনত ৰাখিবি সিদ্ধাৰ্থ, তোক মই কেতিয়াও বেয়া হ'বলৈ দিব নোৱাৰোঁ আৰু তই এই বস্তুখিনি কেতিয়াও নাখাবি। তেতিয়া কিন্তু সিদ্ধাৰ্থৰ চকু সেমেকি উঠিল আৰু বুজি পালে যে হয় মই কিন্তু বহুত দেৰি কৰিলোঁ আৰু মই এতিয়া চেষ্টা কৰিম, নিৰ্মল মই তোক কথা দিছোঁ মই চেষ্টা কৰিম, মই এই বস্তুখিনি আৰু সেৱন নকৰোঁ, মই পুনৰ আগৰ সিদ্ধাৰ্থ হ'বলৈ চেষ্টা কৰিম। হয় সি নিজেও সিদ্ধাৰ্থই নিজেও অনুভৱ কৰিছিল যে সি আগৰ সিদ্ধাৰ্থ হৈ থকা নাছিল, তাৰ সম্পূৰ্ণ জগতখন বেলেগ হৈ গৈছিল। আগৰ সিদ্ধাৰ্থ আছিল হাঁহি ধেমালিৰ মাজেৰে খেলি থকা আৰু এতিয়াৰ সিদ্ধাৰ্থ হৈছে বহুত গহীন, কাকো মাতিবলৈ নিবিচাৰা, লাষ্টৰ বেঞ্চত বহে স্কুলত। গতিকে এইসমূহ পৰিৱৰ্তন লাহে লাহে দেখিবলৈ পোৱা গ'ল। আৰু যেতিয়া নিৰ্মলে কথাখিনি সিদ্ধাৰ্থক বুজাই দিলে যে কিয় আমি কিয় সেৱন কৰিব লাগে নিচাসক্ত বস্তু, তই কিয় নিচাসক্ত বস্তু সেৱন কৰিব লাগে, তোৰ যেতিয়া মানসিক অশান্তি হৈছে তইতো মনটোক বেলেগ প্ৰকাৰেও তই মনটোক ভাল লগাব পাৰ, তই কবিতা লিখিব জানো যদি কবিতা লিখ, গান গাব পাৰ যদি তই গান এটা গা, আৰু গাবও নোৱাৰ লিখিবও নোৱাৰ একো কৰিব নোৱাৰ যদি তই গান এটা শুন, গান এটা শুনিলে কি হ'ব মনটো ফ্ৰেছ হ'ব, মনটো ভাল লাগিব, এইটোৱে এটা নিচা বুলি ধৰি ল। এনেদৰে যেতিয়া নিৰ্মলে বুজালে তেতিয়া সিদ্ধাৰ্থই কথাখিনি বুজি পালে। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ভিডিঅ'টো অকণমান দীঘলেই হৈছে কাৰণ পাঠটো দীঘল যিহেতু, গতিকে তোমালোকক মই থুলমূলকৈ গল্পটোৰ বিষয়ে অলপ চলপ আভাস দিলোঁ, আশা কৰিছোঁ তোমালোকে গল্পটো পঢ়ি আৰু এই কথাখিনি একেলগে জুকিয়াই বুজি পাবা। আৰু মই আশা কৰিছোঁ তোমালোকে মোৰ ক্লাছখিনি ভাল পাইছানে নাই তোমালোকে মোক কমেণ্ট কৰি পেলাই জনালে মই আগলৈও উৎসাহ পাম আৰু মই তোমালোকক দুগুণে ভালকৈ পঢ়াবলৈ চেষ্টা কৰিম। ধন্যবাদ।